স্বাগতম জানাই ষ্টুডিঅত মই জাহ্নবী বিজেপিৰ সাংসদ আৰু কেন্দ্ৰীয় মন্ত্ৰী এতিয়াৰ পৰা হল গৈ বিধায়ক নিৰ্বাচনত জয় হোৱাৰ পিছতে যিহেতু বিজেপিৰ 10 জন কৈ সাংসদে পদত্যাগ কৰিছিল আৰু সেই সকল পদত্যাগ কৰা সাংসদ এতিয়াৰ পৰা হৈ পৰিল বিধায়ক আগন্তুক 5 বছৰলৈ বিধায়ক ৰূপে কাৰ্যনিৰ্বাহ কৰিব এই সকল বিধায়ক লৈছো এই মুহূৰ্তৰ সবিশেষ বিজেপিৰ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী হল গৈ বিধায়ক সাংসদৰ পৰা হল বিধায়ক ইতিয়াৰ পৰা বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিব পূৰ্বৰ সাংসদসকলে সাংসদ কেন্দ্ৰীয় মন্ত্ৰীৰ পদবীৰ বিধায়ক হল 10 জন 10 জন সাংসদে যিটো পদত্যাগ কৰিছিল আৰু তাৰ পিছত পদত্যাগ কৰাসকল ইতিয়াৰ পৰা হ'ব বিধায়ক সাংসদৰ পৰিৱৰ্তে বিধায়ক হৈ সমষ্টিত কাম কৰিব 10 জনে দৰমহাৰ পৰা সকলো সা সুবিধাৰ হ'ব পৰিৱৰ্তন আগন্তুক 5 বছৰলৈ বিধায়ক হিচাপে থাকিব এই আটাইকেইজন সাংসদ পদ এৰিলে কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ টোমৰে প্ৰহ্লাদ পেটেল ৰাকেশ সিং উদয় প্ৰতাপ প্ৰীতি পাঠকে কৰিলে সাংসদ পদৰ পৰা পদত্যাগ সাংসদ পদ এৰিলে ৰাজস্থানৰ ৰাজ্যবৰ্ধন সিং ৰাথৰ দিয়া কুমাৰীয়ে ৰাজস্থান মধ্যপ্ৰদেশৰ বিধানসভাৰ সদস্যই ত্যাগ কৰিলে সাংসদ পদ আৰু এতিয়া 10 সাংসদৰ নতুন পৰিচয় হ'ব বিধায়ক যিহেতু যি নিৰ্বাচনী ফলাফল ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ যি নিৰ্বাচনী ফলাফল সেই নিৰ্বাচনত যিহেতু বিজেপিয়ে বহুমতত বিজয় সাব্যস্ত কৰিছিল আৰু তাৰ পিছতেই 10 জনকৈ সাংসদে বিজেপি সাংসদে পদত্যাগ কৰিছিল 10 জনকৈ বিজেপি সাংসদে পদত্যাগ কৰিছিল কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ টোমৰ প্ৰহ্লাদ পেটেল ৰাকেশ সিং উদয় প্ৰতাপ ঋতি পাঠকে পদত্যাগ কৰিছিল আনহাতে ৰাজস্থানৰ ৰাজ্যবৰ্ধন সিং ৰাথৰ দিয়া কুমাৰীয়েও কৰিছিল পদত্যাগ ৰাজস্থান মধ্যপ্ৰদেশৰ বিধানসভাৰ সদস্যই সাংসদ পদ ত্যাগ কৰিছিল আৰু এই যি সাংসদ পদ ত্যাগ কৰাসকলে এতিয়াৰ পৰা হ'ব বিধায়ক তেওঁলোকে এতিয়াৰ পৰা বিধায়ক হৈ কাৰ্যনিৰ্বাহ কৰিব লাগিব আগন্তুক 5 বছৰলৈ তেওঁলোকে বিধায়ক ৰূপে কাৰ্যনিৰ্বাহ কৰিব লাগিব যিহেতু জে পি নাড্ডা প্ৰধানমন্ত্ৰী মোদীৰ সৈতে আলোচনা হৈছিল এই সন্দৰ্ভত আৰু বিজেপিৰ হাইকমাণ্ডক সাক্ষাৎ কৰিছিলে এই সকলোকে আৰু এই সাক্ষাতৰ পিছত জে পি নাড্ডা আৰু প্ৰধানমন্ত্ৰী মোদীৰ সৈতে যে আলোচনা হৈছিল সেই আলোচনাৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যিসকল সাংসদে পাঁচ ৰাজ্যৰ নিৰ্বাচনত যিসকল সাংসদে নিৰ্বাচন খেলি বিজয় সাব্যস্ত কৰিছিল যিসকল নিৰ্বাচনে খেলি জয় হৈছিল সেইসকল সদস্যৰ সাংসদ সেইসকল সাংসদে এতিয়া সাংসদ পদ ত্যাগ কৰিব জানিব পৰা গৈছে আৰু সাংসদ পদ ত্যাগ কৰি এতিয়াৰ পৰা বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিব এই সকলোকে কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ টোমৰেও পদত্যাগ কৰিছে সাংসদ পদৰ পৰা আৰু তাৰ সমান্তৰালভাৱে প্ৰহ্লাদ পেটেল ৰাকেশ সিং উদয় প্ৰতাপ ঋতি পাঠকেও কৰিছে পদত্যাগ ৰাজস্থানৰ ৰাজ্যবৰ্ধন সিং ৰাথৰ দিয়া কুমাৰীয়েও পদত্যাগ কৰিছে আৰু সেই পদত্যাগৰ পিছতে এতিয়াৰ পৰা তেওঁলোকে নতুন পৰিচয় লাভ কৰিলে আৰু সেয়া হৈছে বিধায়ক বিধায়ক ৰূপে আগন্তুক 5 বছৰলৈ তেওঁলোকে কাৰ্যকাল চম্ভালিব লাগিব আৰু এতিয়াৰ পৰা তেওঁলোকৰ সকলো ক্ষেত্ৰতে পৰিৱৰ্তন আহিব পূৰ্বৰ যি দৰমহা আছিল বা পূৰ্বৰ যিসমূহ সা সুবিধা আছিল সাংসদ হিচাপে তেওঁলোকে যি দৰমহা লাভ কৰিছিল বা সাংসদ হিচাপে তেওঁলোকে যিবোৰ সা সুবিধা লাভ কৰিছিল সেই সা সুবিধাসমূহত এতিয়াৰ পৰা পৰিৱৰ্তন আহিব কিয়নো যিহেতু এতিয়াৰ পৰা তেওঁলোক বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিব আৰু সমষ্টিত হৈ তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিব বিধায়ক হিচাপে তেনেস্থলত এতিয়াৰ পৰা তেওঁলোকৰ সকলোবোৰ যি পূৰ্বৰ যি সা সুবিধা লাভ কৰিছিলে সাংসদ হিচাপে তেওঁলোকে যি সা সুবিধা দৰমহা লাভ কৰিছে সেই সকলোবোৰৰ ক্ষেত্ৰত এতিয়াৰ পৰা পৰিৱৰ্তন আহিব যিহেতু সাংসদ কেন্দ্ৰীয় মন্ত্ৰী পদবী এৰি 10 জনকৈ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী পদবী এৰি বিধায়ক হ'ল তেনেস্থলত যে আগন্তুক 5 বছৰলৈ যিহেতু তেওঁলোকে বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিব লাগিব আৰু সমষ্টিৰ হৈ বিধায়ক হৈ যদি তেওঁলোকে সমষ্টিত কাম কৰিব তেনেস্থলত এতিয়াৰ পৰা তেওঁলোকৰ সকলো ক্ষেত্ৰতে পৰিৱৰ্তন হ'ব পূৰ্বৰ সাংসদ হিচাপে তেওঁলোকে যি দৰমহা লাভ কৰিছিল বা যি বেতন লাভ কৰিছিল অথবা যিসমূহ তেওঁলোকে সা সুবিধা লাভ কৰিছিল সেই সা সুবিধাৰ সমূহত এতিয়া পৰিৱৰ্তন আহিব কিয়নো এতিয়াৰ পৰা তেওঁলোক বিধায়ক হিচাপে কাম কৰিব লাগিব আৰু এতিয়াৰ পৰা দৰমহা হওক বা সকলোবোৰ সা সুবিধা হওক বিধায়ক অনুযায়ীহে তেওঁলোকে সেই সা সুবিধাসমূহ বা দৰমহা লাভ কৰিব মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থানত যি বিজয় সাব্যস্ত কৰিছিল বিজেপিয়ে বহুমতত যিটো বিজয় সাব্যস্ত কৰিছে আৰু তাৰ সমান্তৰালভাৱে 5 ৰাজ্যৰ যি নিৰ্বাচনী ফলাফল 5 ৰাজ্যৰ নিৰ্বাচনত যিহেতু এই সাংসদসকলে
নির্বাচন খেলিছিল আৰু নির্বাচন খেলি তেওঁলোক বিজয় সাব্যস্ত হৈছিল আৰু বিজয় সাব্যস্ত হোৱাৰ পিছতেই তেওঁলোকে সাংসদ পদ ত্যাগ কৰিছিল জেপি নাড্ডা আৰু প্ৰধানমন্ত্ৰী মোদীৰ লগত যি আলোচনা চলিছিল সেই আলোচনাৰ পিছতেই সাংসদ পদ ত্যাগ কৰিছিল এই দহগৰাকী সাংসদে বিজেপিৰ হাই কমাণ্ডৰ সাক্ষাতৰ পিছত তেওঁলোকে সাংসদৰ পদৰ পৰা পদত্যাগ কৰিছিল আৰু ইয়াকে লৈ যিটো প্ৰশ্ন উত্থাপিত হৈছিল বিজেপিৰ এই এক প্ৰকাৰৰ ৰণনীতি বুলি উল্লেখ কৰা হৈছিল যিহেতু 2024 লোকসভাৰ নির্বাচন সমাগত তেন্তে তার পূর্বে এনেদরে সাংসদ পদৰ পৰা পদত্যাগ করাক লৈ এক বিজেপির রণনীতি বলে উল্লেখ করা হয়েছিল আর এতিয়া এই সকল সাংসদে বিধায়ক হিসাবে করব কার্যনির্বাহ।